যে সমূহ বন্ধু বান্ধৱে অসম স্বাস্থ্য বিভাগৰ গ্ৰেড থ্ৰী এণ্ড ফ'ৰ টেকনিকেল এণ্ড নন টেকনিকেল এক্সামৰ প্ৰিপেয়াৰেশ্যন লৈ আছে সিহঁতৰ কাৰণে এই ভিডিঅ'টো খুবেই গুৰুত্বপূৰ্ণ। এই ভিডিঅ'টোত কিছু জেনেৰেল নলেজৰ এম চি কিউ ডিছকাছ কৰিম। ভিডিঅ'টো খুবেই গুৰুত্বপূৰ্ণ, স্কিপ নকৰি সম্পূৰ্ণ ভিডিঅ' চাই থাকিব। হওক, আজিৰ প্ৰথম প্ৰশ্নটো চাই লওঁ। মগজুৰ ক'ত বুদ্ধিমত্তা, স্মৃতি আৰু অনুভূতিৰ সৃষ্টি হয়? ইয়াত অপশ্যন চাৰিতে দিয়া আছে চাব, এ মেডুলাত, বি চেৰিব্ৰামত, চি হাইপ'থেলামাছত, ডি চেৰিবেলামত। ইয়াত ৰাইট অপশ্যনটো হৈছে অপশ্যন বি চেৰিব্ৰামত। মগজুৰ চেৰিব্ৰামত বুদ্ধিমত্তা, স্মৃতি আৰু অনুভূতিৰ সৃষ্টি হয়। পৰৱৰ্তী প্ৰশ্নলৈ আহিছোঁ। পৰৱৰ্তী প্ৰশ্নত দিয়া আছে চাব, মানুহৰ হালধীয়া জ্বৰৰ বাহক কোন? মানুহৰ যিটো হালধীয়া জ্বৰ হয় সেই জ্বৰটোক কোনে বহন কৰি আনে? চাব, ইয়াত অপশ্যন চাৰিটা কিউলেক্স মহে, ফিলিছ মহে, চি এডিছ মহ, ডি মাখি। ইয়াত ৰাইট অপশ্যনটো হৈছে অপশ্যন চি এডিছ মহে হালধীয়া জ্বৰটো বহন কৰি আনে বা বিয়পায়। এডিছ নামৰ এবিধ মহ আছে মহটোৱে। পৰৱৰ্তী প্ৰশ্ন, তৰলৰ চতুৰ্থ অৱস্থাক কি বুলি কোৱা হয়? তেজৰ যিটো তৰল, তেজৰ তৰলৰ চতুৰ্থ অৱস্থাক কি বুলি কোৱা হয়? ইয়াত চাৰিটা অপশ্যন দিয়া আছে, অপশ্যন এ প্লাজমা, বি ৰহ, চি কণিকা, ডি থেৰপি। ইয়াত ৰাইট অপশ্যনটো হৈছে অপশ্যন এ প্লাজমা। তেজৰ তৰলৰ চতুৰ্থ অৱস্থাক প্লাজমা বুলি কোৱা হয়। পৰৱৰ্তী প্ৰশ্নলৈ আহিছোঁ। পৰৱৰ্তী প্ৰশ্ন দিয়া আছে, তেজত পোৱা ধাতুটোৰ নাম কি? তেজত এবিধ ধাতু পোৱা যায়, সেই ধাতুটোৰ নাম কি? ইয়াত অপশ্যন চাৰিটে দিয়া আছে চাব, এ কাৰ্বন, বি লো, চি অক্সিন, ডি এলুমিনিয়াম। ইয়াত ৰাইট অপশ্যনটো হৈছে অপশ্যন বি লো। তেজত যি ধাতুটো পোৱা যায় সেই ধাতুটোৰ নাম হৈছে লো। তো তেজত পোৱা ধাতুটোৰ নাম হৈছে লো, ৰাইট অপশ্যন বি। পৰৱৰ্তী প্ৰশ্নত, থাৰ্মমিটাৰ কোনে আৱিষ্কাৰ কৰিছিল? থাৰ্মমিটাৰ সচৰাচৰ শৰীৰৰ উষ্ণতা জোখাৰ ক্ষেত্ৰত বা জ্বৰ জোখাৰ ক্ষেত্ৰত যি যন্ত্ৰ ব্যৱহাৰ কৰে তাক থাৰ্মমিটাৰ বুলি কোৱা হয়। থাৰ্মমিটাৰ আৱিষ্কাৰ কৰিছিল ফাৰেনহাইটে। ইয়াত ৰাইট অপশ্যন হ'ব অপশ্যন বি ফাৰেনহাইট। ফাৰেনহাইট নামৰ ব্যক্তিগৰাকীয়ে বা বৈজ্ঞানিকগৰাকীয়ে থাৰ্মমিটাৰ আৱিষ্কাৰ কৰিছিল। পৰৱৰ্তী প্ৰশ্ন, ইজলিক্স মানে কিহৰ অধ্যয়ন? ইজলিক্স মানে কিহৰ অধ্যয়ন? ইজলিক্সে কিহৰ অধ্যয় কৰায়? অপশ্যন এ জীৱকো, বি মানুহৰ বিভিন্ন জাতি, চি ইউৰোপীয় মূলৰ মানুহ, ডি মানুহৰ জন্মগত স্বভাৱ বদলিকৰণ। ইয়াত ৰাইট অপশ্যনটো হৈছে অপশ্যন ডি, মানুহৰ জন্মগত স্বভাৱ বদলিকৰণ। ইউজেলিক্সে আপোনাৰ মানুহৰ জন্মগত স্বভাৱ বদলিকৰণৰ বিষয়ে অধ্যয়ন কৰে। পৰৱৰ্তী প্ৰশ্নত, কোনে প্ৰথমতে জীৱৰ ৰাসায়নিক ক্ৰম বিকাশৰ কথা কৈছিল? কোনজন ব্যক্তিয়ে জীৱৰ ৰাসায়নিক বিকাশৰ ক্ৰম বিকাশৰ কথা কৈছিল? ইয়াত অপশ্যন চাৰিটা দিয়া আছে, অপশ্যন এ হিচেল, বি অপাৰেন, চি লামাৰ, ডি ডাউইন। ইয়াত ৰাইট অপশ্যনটো হৈছে অপশ্যন বি অপাৰিন। অপাৰিনে জীৱৰ ৰাসায়নিক বিকাশৰ ক্ৰম বিকাশৰ কথা কৈছিল। পৰৱৰ্তী প্ৰশ্নত, ব্লেইজ পাস্কেল কিহৰ লগত জড়িত? ব্লেইজ পাস্কেল কিহৰ লগত জড়িত? তো ইয়াত ৰাইট অপশ্যন দিয়া আছে আপোনাৰ চাৰিটা। প্ৰথম চিনেমা, বি কেলকুলেটৰ মেচিন, চি কম্পিউটাৰ, ডি এটৰ্নি। ইয়াত ৰাইট অপশ্যনটো হৈছে অপশ্যন বি কেলকুলেটৰ মেচিনৰ লগত ব্লেইজ পাস্কেল জড়িত। ব্লেইজ পাস্কেল আচলতে কেলকুলেটৰ মেচিনৰ লগত জড়িত। পৰৱৰ্তী প্ৰশ্নত, কোষৰ আৱিষ্কাৰক কোন? কোষৰ আৱিষ্কাৰক কোন? যদি সহজ প্ৰশ্ন জানি ৰাখিব, ইয়াৰ ৰাইট অপশ্যনটো হ'ব ৰবাৰ্ট হুক। কোষৰ আৱিষ্কাৰক বুলি কোৱাৰ লগে লগে ৰবাৰ্ট হুক, ৰবাৰ্ট হুকে কোষ আৱিষ্কাৰ কৰিছিল। পৰৱৰ্তী প্ৰশ্নলৈ আহিছোঁ। পৰৱৰ্তী প্ৰশ্নত দিয়া আছে, তো চাব, কি ভিটামিনৰ অভাৱত হিমোফিলিয়া হয়? কোনটো ভিটামিনৰ অভাৱত হিমোফিলিয়া হয়? ইয়াত অপশ্যন চাৰিটা দিয়া আছে, অপশ্যন এ ভিটামিন এ, বি ভিটামিন চি, চি ভিটামিন ডি, ডিত আছে আপোনাৰ ভিটামিন কে। ইয়াত ৰাইট অপশ্যনটো হৈছে অপশ্যন ডি ভিটামিন কে। ভিটামিন কেৰ অভাৱত হিমোফিলিয়া হয়। পৰৱৰ্তী প্ৰশ্নত, এস্কৰ্বিক এচিড বুলি কোৱা হয়,
তলৰ কোনটোক এস্কর্বিক এসিড বুলি কোৱা হয়। ইয়াত অপশন চাৰিটা দিয়া আছে। অপশন এ ভিটামিন সি, বি ভিটামিন ডি, সি ভিটামিন ই, ডি ভিটামিন বি ওৱান। ইয়াত ৰাইট অপশ্যনটো হৈছে অপশ্যন এ ভিটামিন সি, এস্কর্বিক এসিড বুলি কোৱা হয়। ভিটামিন সিক এস্কর্বিক এসিড বুলি কোৱা হয়। পৰৱৰ্তী প্ৰশ্নত নিয়াচিন হৈছে ৰাসায়নিক নাম যাৰ ভিটামিন ডেছ। নিয়াচিন হৈছে ৰাসায়নিক নাম যাৰ ভিটামিন ডেছত দিয়া আছে। চাব ইয়াত অপশ্যন চাৰিটা, এ ভিটামিন সি, বি ভিটামিন বি ওৱান, সি ভিটামিন বি টু, ডি ভিটামিন বি থ্ৰী। ইয়াত ৰাইট অপশ্যনটো হৈছে অপশ্যন ডি, ভিটামিন বি থ্ৰী। নিউজ পৰৱৰ্তী প্ৰশ্নত পেলেগ্ৰা বেমাৰৰ পৰা আমাক সুৰক্ষিত কৰা ভিটামিন বিধৰ নাম কি? পেলেগ্ৰা বেমাৰৰ পৰা আমাক সুৰক্ষিত কৰা ভিটামিন বিধৰ নাম কি? অপশ্যন এ ভিটামিন বি থ্ৰী, বি ভিটামিন বি ফ'ৰ, চি ভিটামিন বি ফাইভ, ডি ভিটামিন বি ছেভেন। ইয়াত ৰাইট অপশ্যনটো হৈছে অপশ্যন এ ভিটামিন বি থ্ৰী। ভিটামিন বি থ্ৰীৰ দ্বাৰা পেলেগ্ৰা বেমাৰৰ পৰা আমি বাচিব পাৰোঁ। পৰৱৰ্তী প্ৰশ্নত ভিটামিন এ কেতিয়া আৱিষ্কাৰ হৈছিল বা ভিটামিন এ কেতিয়া আৱিষ্কাৰ কৰা হৈছিল? ইয়াত ৰাইট অপশ্যনটো হৈছে অপশ্যন চাৰিটা অপশ্যন দিয়া আছে। চাব অপশ্যন এ 1910 চনত, বি 1912 চনত, ৰাইট অপশ্যনটো অপশ্যন বি 1912 চনত। 1912 চনত ভিটামিন এ আৱিষ্কাৰ কৰা হৈছিল। ভিটামিন এ 1912 চনত আৱিষ্কাৰ হৈছিল। পৰৱৰ্তী প্ৰশ্ন, মানৱ দেহৰ কোন অংগ জন্মৰ পিছত আৰু বৃদ্ধি নহয়? আপোনাৰ শৰীৰত বা মোৰ শৰীৰত এনেকুৱা এটা অংগ আছে যিটো জন্মৰ পিছত আৰু বৃদ্ধি নহয়। ইয়াত চাব অপশ্যন চাৰিটা দিয়া আছে, নাক, কাণ, চকু, চুলি। ইয়াত ৰাইট অপশ্যনটো হৈছে অপশ্যন চি, চকু। চকু মানুহ দেহৰ বা মানৱ দেহৰ এনেকুৱা এটা অংগ যি জন্মৰ পিছত আৰু বৃদ্ধি নাপায় বা বৃদ্ধি নহয়। পৰৱৰ্তী প্ৰশ্নলৈ আহিছোঁ, মানৱ দেহৰ আভ্যন্তৰীণ আটাইতকৈ ডাঙৰ অংগটোৰ নাম কি? মানৱ দেহৰ আভ্যন্তৰীণ আটাইতকৈ ডাঙৰ অংগটোৰ নাম কি? ইয়াত অপশ্যন চাৰিটা দিয়া আছে। অপশ্যন এ বৃক্ক, বি পাকস্থলী, চি মুগগহ্বৰ, ডি লিভাৰ। ইয়াত ৰাইট অপশ্যনটো হৈছে অপশ্যন ডি, লিভাৰ। মানৱ দেহৰ ভিতৰত আটাইতকৈ ডাঙৰ অংগটোৰ নাম হৈছে লিভাৰ। লিভাৰ হৈছে আটাইতকৈ মানৱ দেহৰ আভ্যন্তৰীণ ডাঙৰ অংগ। পৰৱৰ্তী প্ৰশ্নলৈ আহিছোঁ, পেনিচিলিন কোনে আৱিষ্কাৰ কৰিছিল? পেনিচিলিন কোনে আৱিষ্কাৰ কৰিছিল? চাব ইয়াত চাৰিটা অপশ্যন দিয়া আছে। অপশ্যন এ ড্ৰেছাৰ, বি এডৱাৰ্ড জেনাৰ, ডি লুইছ পেষ্টিউৰ, ডি আলেকজাণ্ডাৰ ফ্লেমিং। ইয়াত ৰাইট অপশ্যনটো হৈছে অপশ্যন ডি, আলেকজাণ্ডাৰ ফ্লেমিং। আলেকজাণ্ডাৰ ফ্লেমিঙে পেনিচিলিন আৱিষ্কাৰ কৰিছিল। পেনিচিলিন আৱিষ্কাৰ কৰিছিল আলেকজাণ্ডাৰ ফ্লেমিঙে। পৰৱৰ্তী প্ৰশ্নত, ডাব্লিউ বি চিৰ জীৱনকাল কিমান? ডাব্লিউ বি চি জীৱনকাল কিমান? শ্বেত ৰক্তকণিকাৰ কথা কোৱা হৈছে ইয়াত। চাব অপশ্যন এ 3-4 দিন, বি 5-6 দিন, চি 1 সপ্তাহ, ডি 2 সপ্তাহ। ইয়াত ৰাইট অপশ্যনটো হৈছে অপশ্যন এ 3-4 দিন জীৱনকাল হয় ডাব্লিউ বি চিৰ। ডাব্লিউ বি চিৰ জীৱনকাল 3-4 দিন। পৰৱৰ্তী প্ৰশ্নত আহিছোঁ, চিকেন পক্স কিহৰ বাবে হয়? চিকেন পক্সটো কিহৰ বাবে হয়? তো ইয়াত চাৰিটা অপশ্যন দি আছে, পলিঅ' ভাইৰাছৰ কাৰণে, বি পেৰামিক্সো ভাইৰাছৰ কাৰণে, ভাইৰাছিলা জক্টাৰৰ কাৰণে, ডি ৰুবেলা। ইয়াত ৰাইট অপশ্যনটো হৈছে অপশ্যন চি, ভাইৰাছিলা জক্টাৰৰ কাৰণে চিকেন পক্স হয়। চিকেন পক্স ভাইৰাছিলা জক্টাৰৰ কাৰণে হয়। পৰৱৰ্তী প্ৰশ্ন, মানুহৰ হৃদপিণ্ড 1 মিনিটত কেইবাৰ স্পন্দন হয়? মানুহৰ যিটো হৃদপিণ্ড আছে, হৃদপিণ্ডটো 1 মিনিটত কেইবাৰ স্পন্দন হয়? ইয়াত অপশ্যন চাৰিটাৰ প্ৰথম অপশ্যন এ 140 বাৰ পাৰ মিটাৰ, বি 106 বাৰ পাৰ মিটাৰ, চি 72 বাৰ পাৰ মিটাৰ, ডি 62 বাৰ পাৰ মিটাৰ। ইয়াত ৰাইট অপশ্যন হৈছে অপশ্যন চি, 72 বাৰ পাৰ মিটাৰ। মানুহৰ হৃদপিণ্ড 72 বাৰ প্ৰতি মিনিটত 72 বাৰ স্পন্দন হয়। পৰৱৰ্তী প্ৰশ্ন, প্ৰাপ্তবয়স্ক মানুহৰ বৃক্কৰ ওজন কিমান? এজন প্ৰাপ্তবয়স্ক মানুহৰ
বৃক্কর ওজন কিমান? অপশন এ 200 গ্রাম, বি 160 গ্রাম, সি 150 গ্রাম, ডি 100 গ্রাম। ইয়াত রাইট অপশন হয়েছে অপশন সি 150 গ্রাম। এজন প্রাপ্ত বয়স্ক মানুষের বৃক্কর ওজন 150 গ্রাম। পরবর্তী প্রশ্ন, মানব দেহর আটাইতক ডাঙর হার কোনটো? মানব দেহর আটাইতক ডাঙর হার কোনটো? অপশন এ মেলিয়াস, বি ইনকাস, সি স্টেপিস, ডি ফিমার। ইয়াত রাইট অপশন হয়েছে অপশন ডি ফিমার। মানব দেহর আটাইতক ডাঙর হাড়টোর নাম হয়েছে ফিমার। ফিমার হয়েছে মানব দেহর আটাইতক ডাঙর হাড়। পরবর্তী প্রশ্নলে আইসো, এজন সুস্থ মানুষের স্বাভাবিক রক্তচাপ কিমান? এজন সুস্থ মানুষের স্বাভাবিক রক্তচাপ কিমান? তো ইয়াত চাব অপশন এ 150-ৰ পৰা 100 mm, 120-ৰ পৰা 80 mm, 100/70 mm, 80/60 mm। ইয়াত রাইট অপশন হৈছে 120/80 mm। রাইট অপশন হৈছে অপশন বি। পরবর্তী প্রশ্নত আহিছো, এজন সুস্থ মানুহৰ দেহত কিমান শতাংশ পানি থাকে? এজন প্রাপ্ত বয়স্ক সুস্থ মানুহৰ শৰীৰত কিমান শতাংশ পানি থাকে? ইয়াত রাইট অপশনটো হৈছে অপশন বি 65-80% পানি থাকে। এজন প্রাপ্ত বয়স্ক সুস্থ মানুহের দেহত প্রায় 65-80% পানি থাকে। পরবর্তী প্রশ্ন, মানব দেহত তেজ কোত বিশুদ্ধ হয় বা ফিল্টার হয়? মানব দেহত তেজ কোত বিশুদ্ধ হয়? অপশন এ কিডনি, বি লিভারত, সি হৃদপিণ্ড, ডি যকৃতত। ইয়াত রাইট অপশনটো হৈছে অপশন এ কিডনিত। মানব দেহত তেজ কিডনিত ফিল্টার হয় বা বিশুদ্ধ হয়? মানব দেহত তেজ কোত বিশুদ্ধ হয়? রাইট অপশনটো হৈছে, রাইট এনসার হৈছে কিডনিত। পরবর্তী প্রশ্ন, লোহিত রক্তকণিকা কোত সৃষ্টি হয়? লোহিত রক্তকণিকা কোত সৃষ্টি হয়? আরবিসি কোত সৃষ্টি হয়? অপশন এ প্লিহাত, বি অস্থিমজ্জাত, সি হৃদপিণ্ড, ডি বৃক্কত। ইয়াত রাইট অপশন হৈছে অপশন বি অস্থিমজ্জাত। লোহিত রক্তকণিকা অস্থিমজ্জাত সৃষ্টি হয়। পরবর্তী প্রশ্ন, জন্ডিসর ফলত মানুষের কোন অংশত বেশি ক্ষতি করে? জন্ডিসে মানুষের কোন অংশত বেশি ক্ষতি করে? অপশন এ প্লিহা, বি যকৃতত, সি অগ্নাশয়, ডি বৃক্কত। ইয়াত রাইট অপশন হৈছে অপশন বি যকৃতত। জন্ডিসে যকৃতত বেশি ক্ষতি করে? জন্ডিসর ফলত মানুষের যকৃতত বেশি ক্ষতি হয়। পরবর্তী প্রশ্ন, মানব দেহত মাংসপেশীর সংখ্যা কিমান? মানব দেহত মাংসপেশীর সংখ্যা কিমান? সর্বমুঠ কিমানটা মানব দেহত মাংসপেশী আছে? অপশন এ 206টা, বি 936টা, সি 639টা, ডি 369টা। ইয়াত রাইট অপশন হৈছে 639টা। মানব দেহত সর্বমুঠ 639টা মাংসপেশী আছে। পরবর্তী প্রশ্ন, মানব দেহর আটাইতক ডাঙর অঙ্গটোর নাম কি? মানব দেহর আটাইতক ডাঙর অঙ্গটোর নাম কি? মুখমণ্ডল, যকৃত, ত্বক, ফিমার। ইয়াত রাইট অপশন হৈছে অপশন সি ত্বক। মানব দেহর আটাইতক ডাঙর অঙ্গটোর নাম হৈছে ত্বক। আজ পরবর্তী প্রশ্ন, আজির ভিডিওর শেষর যেটো প্রশ্ন, শেষ প্রশ্নটো হৈছে, মানুষের দেহর স্বাভাবিক তাপমাত্রা কিমান? মানুষের দেহর স্বাভাবিক তাপমাত্রা কিমান? অপশন এ 34°C, বি 36°C, সি 37°C, ডি 40°C। ইয়াত রাইট অপশন হৈছে অপশন সি 37°C। এজন মানুষের দেহর স্বাভাবিক তাপমাত্রা হৈছে 37°C। আজির ভিডিও এইখিনি, পরবর্তী চতুর্থ খণ্ড সোনকালে লৈ আহিম। আপুনি যদি এতিয়াও এই চ্যানেলটো সাবস্ক্রাইব কৰা নাই, সাবস্ক্রাইব করে কাষত থাকা বেল আইকনটো অন করে দিব। ভিডিওটো কেনে লাগিছে কমেন্ট বক্সত জনাব। যদি ভাল লাগিছে লাইক শেয়ার করে আগুয়াই দিব। সম্পূর্ণ ভিডিও চাই থাকার কারণে ধন্যবাদ।